Sonitpur Zilar, Jamugurihat, Hatinga Hill Quarry Cloy, Solua, Poprasar Birute, Horoboy Police, Onsaltur, Horbo Hadan Rise. Deobare Bioli, Mongolburi, Onsaltur, Hotatig Rise, Ekotitohoi, Hill Quarry Tour Birute, Solua, Poprasar, Tibra Birutakore. Rise or Dabi, Unesco Hataki Sonate, Sorker, Secretia, Hatinga Hill Quarry Pora, Sorker, Jotisto Razo, Laugh Korea, he said. Hompuno Sorker in Itinome, Hompon and Huitaka, a Hill Quarry, Oboito are a Hill Quarry Logot on a Hokot, Sotia Homostri Bidak, Potmo Hazorikar Nam to Hungary or not, Gobi Duk Proka Corisibuli Monte Bocorest, Hanurize, Utara Homer Oinotom, a Hill Quarry Joriote, Hotati Nibonoi, Kormo Hongstapon Laugh for Logote, Hill Homo Honda on top, K Pukrit Maspuhi Sabolometer Pot. A catrot, Sotia Homostri Bidak Gorake, Nibono Hokolo Utsa, Onoprena Zugai, he said. Sanya Rise, Hill Quarry to Birute, Kubuzari, Dusto Sokrok, Hokioni Potankori, Bibino Slogan Potankore. By Sterike, Amiata News, the Kapaluze, Amari, Hatinga, Mohol to Klupele, Amarzi, Amar Utor Muradol, Gampon Setter, Ontrogoto, Otan Muradol, Zilapurko, Ontrogoto, Hatinga Mohol report at a news score at the Kapaisu. Aruke news to poor Pisot, Amar Eon Solor Rise, Jotesto Abegi Goze, Arwe on Solor, Zubok Kokol, Zihokol, Zubok. এ কিলো মহলৰ লগত জড়িত হৈ আছে এ কিলো মহলৰ পৰা তেওঁলোকে অন্তত নিবনুৱা সংস্থাপনৰ ক্ষেত্ৰত বা তেওঁলোকে নিজে উপার্জনমুখী এটা ব্যৱস্থাৰ জৰিয়তে তেওঁলোক আগবাঢ়ি আছে এই ক্ষেত্ৰত আমাৰ যুৱকসকল যথেষ্ট হতাশা অনুভৱ কৰিছে আৰু আমি দেখা পাইছো যে অকল এতিয়াৰ পৰাই নহয় আজি বহু যুগৰ পৰা এই মহল চলি আহিছে আমি জন্মৰ আগৰ পৰা আমি দেখা পাইছো যে এই হাতিঙা মহল বৈদ্ধভাৱে চৰকাৰক ৰেভিনিউ দি বহু টকাৰ অভি ৰেভিনিউ দি এই মহল আজি তাৰিখলৈকে ধুনীয়াকে চলি আছে আৰু এই মহলক বদনামানি এই মহলৰ জৰিয়তে আমাৰ সতিয়া সমষ্টিয়ে নহয় শোণিতপুৰ জিলাৰ বিভিন্ন ধৰণৰ উন্নয়নমূলক ক্ষেত্ৰখনত এই অঞ্চলৰ ৰাইজে এই মহলৰ জৰিয়তে উন্নয়নমূলক যি কাম চলি আছে এই কামসমূহত সহযোগিতা কৰি আহিছে আজি চৰকাৰে যি PMGOI ঘর জি প্রধানমন্ত্রী আবাস যোজনা এ আবাস যোজনার ঘরের কারণে জি খিলর পড়া সেনগেবেলর পড়া এই হাতিঙা মহলর পড়া গই আছে আজি সকিঘাটর জি অঞ্চলত জি আমার উন্নয়নমূলক জিবিলা কাম চলি আছে আজি জিবিলা আসনি চলি আছে জিবিলা রাস্তা চলি আছে জিবিলা কলেজ চলি কলেজের নির্মাণের কাম চলি আছে হে কাম মিলা কলে আমার এই অঞ্চলের এই বৈদ্ধ খিলর মহলর পড়া আমার খিল বালি সমূহ গই আছে আর এই ক্ষেত্রত আমার এই অঞ্চলের নিবনুয়া যুবকসকল ইয়াত সংস্থাপিত হয়ে আছে আর এই ক্ষেত্রত বাহিরের পড়া কোনোবা আহি পেলাই আমাৰ এই অঞ্চলৰ ভাবামূৰ্তি বেয়া কৰিবৰ কাৰণে আৰু ইয়াৰ এই ব্যৱস্থাটোৰ লগত চতিয়া সমষ্টিৰ সন্মানীয় বিধায়কগৰাকীক জড়িত কৰি তেখেতৰ ভাবমূৰ্তি বেয়া কৰিবৰ কাৰণে যি ষড়যন্ত্ৰত লিপ্ত হৈছে এই ষড়যন্ত্ৰক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু সকীয়াই দিছোঁ সেই শক্তিসমূহক যে আমাৰ অসম চৰকাৰখনে যি উন্নয়নমুখী পদক্ষেপ অসমক এক উন্নত মানদণ্ডৰ এখন ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত যি উন্নয়নমূলক কাৰ্যসূচী লৈছে এই উন্নয়নমূলক কাৰ্যসূচীত বাধা দিবৰ কাৰণে যি অপশক্তি আমাৰ মাজত সোমাই পৰিছে এই অপশক্তিক দমন কৰিবৰ কাৰণে আমি সদায় চৰকাৰৰ লগত গভৰ্ণমেণ্টৰ লগত এই অঞ্চলৰ ৰাইজ আছো আৰু চৰকাৰ যি উন্নয়নমুখী আঁচনি এই আঁচনিত আমি সদায় সহযোগিতা কৰিবৰ কাৰণে আমাৰ এই অঞ্চলৰ প্ৰতিজন যুৱক প্ৰতিগৰাকী ৰাইজ প্ৰতিঘৰ মানুহে প্ৰত্যেকেই নিজেই আজিৰ তাৰিখত তেওঁলোকে জামুগুৰি হাতৰ পৰা ৰাতুল হাজৰিকা ৰিপৰ্ট অসম আদিত্য